আজি গৰু বিহু। বহাগ বিহুৰ প্ৰথম দিনা উদযাপন কৰা গৰু বিহু সমগ্ৰ ৰাজ্যৰ লগতে ঢিঙতো আজি অতি উলহ মালহেৰে উদযাপন কৰা হয়। ঢিঙৰ ঐতিহ্যমণ্ডিত আউনীআটী শাখা সত্ৰতো পৰম্পৰা ৰক্ষা কৰি সত্ৰৰ নীতি নিয়ম অনুসৰি গৰু বিহু উদযাপন কৰে সত্ৰবাসী ৰাইজে। পুৱাই গৰুৰ মূৰত মাহ হালধি সানি সমূহীয়াভাৱে নৈত গৰুক গা ধুৱাই স্থানীয় ৰাইজে। তাৰ সমান্তৰালকৈ গাঁৱৰ ডেকাসকলে বিহু গাই গৰু বিহুৰ অন্য এক মাত্ৰা প্ৰদান কৰা দেখা গ'ল গৰু বিহুস্থলীত। আমি যোৱাবাৰ কোভিড-19 কাৰণে আমি বহাগ ৰঙালী বিহুটো আমি বৰ সুন্দৰভাৱে উদযাপন কৰিব নোৱাৰিলোঁ, তাৰ কাৰণে আমি বৰ দুঃখিত। এইবাৰ আমাৰ মানে কোভিডৰ মাজতেই, তথাপিতো কোভিড আছে যদিও, আমি বৰ মানে উলহ মালহেৰে আমি ইয়াৰ গৰু ধুৱাইছোঁ নোৱাইছোঁ। আমাৰ ইয়াৰ সহপাঠী আছে, আমাৰ মোৰ ননদ আৰু ইয়াৰ আমাৰ গোটেই ল'ৰা ছোৱালীখিনি আছে। আমি ঘৰতে মানে নোৱা ধোৱা কামখিনি আৰম্ভ কৰিছোঁ, খুব ভাল লাগিল। আমাৰ মানে যোৱাবাৰ আমি কোভিডৰ কাৰণে কৰিব পৰা নাছিলোঁ, সেইটো কাৰণে মনটো বৰ দুখ লাগিছে। আৰু এইবাৰ মানে আমি বৰ সুন্দৰকৈ পালন কৰিছোঁ আমাৰ গৰু বিহু। আজি আমাৰ গৰু বিহু, কাইলৈ আমাৰ গোঁসাই বিহু আৰু পৰহিলৈ মানুহৰ বিহু। এই তিনিদিন আমি বৰ সুন্দৰকৈ পালন কৰিম আৰু আশা কৰিছোঁ আপোনালোকেও যাতে সুন্দৰকৈ পালন কৰক। ঢিঙৰ পৰা চাইফুল ইছলামৰ ৰিপৰ্ট, দৈনিক টাইম।